নমস্কাৰ বন্ধু বান্ধৱীসকল বিশেষ এটা কথাৰ কাৰণে আজি আপোনালোকৰ ওচৰলৈ এনেকৈ আহিছোঁ প্লিজ আপোনালোকে অকণমান সহায় কৰিব আৰু এতিয়া মানুহে যদি মানুহৰ বাবে অকণমান সহায় নকৰোঁ কোনে কৰিব হয় এইটো সময়ত আৰু কথাটো এনেকুৱা ধৰণৰ আজি প্ৰত্যেকটো কথা যেতিয়া নিজৰ গাত স্বীকৃতি চাব তেতিয়া আপুনি সহায় কৰিবলৈ অকণমান হ'লেও আপোনাৰ সামৰ্থ্য অনুসৰি আপুনি আগবাঢ়ি আহিব আৰু মই ভাবিছোঁ আপোনালোকে সেইখিনি কাম কৰিব সেয়েহে ভাবিছোঁ এতিয়া কথাটো আপোনালোকৰ ওচৰত পলম নকৰি কৈছোঁ আমাৰ মাজৰে এজন ইউটিউবাৰ সকলোৰে পৰিচিত সকলোৰে পৰিচিত তেওঁ হঁহুৱাই মানুহক হঁহুৱাই পেলাই ভিডিঅ' দিয়ে কিন্তু আজি তেওঁ কান্দি কান্দি আমাৰ পৰা অকণমান সহায় বিচাৰিছে গতিকে বহুত দুখ লাগিছে একদম মানে এনেকুৱা লাগিছে সদায় মানে কি কৰোঁ নিজৰ গাটো চিকুটি চাইছোঁ আৰু সেই ল'ৰাজন আমাৰ কাকো বয়সৰ দেই কাকো বয়সৰ হয় গতিকে নিজৰ গাত যেতিয়া হয় আজি মোৰ স্বামীজন যেতিয়া তেনেকুৱা এটা হ'ব মই কেনেকুৱাকৈ পাগল হৈ যাম হয়নে নহয় স্বামীজন বুলিয়ে নহয় ঘৰৰ যিকোনো সদস্যৰ যেতিয়া তেনেকুৱা এটা পৰিস্থিতি হ'ব গতিকে সেইকাৰণে মই আপোনালোকৰ পৰা অকণমান সহায় বিচাৰিছোঁ আপোনালোকে বেলেগ সহায় কৰিব নালাগে মই দি দিছোঁ ভিডিঅ'টো আপোনালোকে চাব আৰু এটা কথা কওঁ আপোনালোকে অকণমান মন দি শুনিব কথাটো যদি আপোনালোকৰ কাহ হৈ থাকে আৰু সেই কাহটো যদি পটককৈ ভাল নহয় তেনেহ'লে আপোনালোকে একদম উন্নতি মানে সোনকালে আপোনালোকে অতি সোনকালে ডক্টৰৰ পৰামৰ্শ ল'ব এনেকুৱাই নহয় যে ঔষধ খাইছোঁ অকণ ভাল পাইছোঁ আকৌ হৈছে যিটো নেকি মোৰ হৈ আছিলে দেই মোৰ যিটো কাহ হৈ আছিলে আপোনালোকক কৈছোঁ এলাৰ্জি প্ৰব্লেম মোৰযোৰ কাহ হৈ হৈ মানে এইবাৰৰ নিচিনা কাহ হোৱাই নাই হৈ পেলাই মাত একে বন্ধ হৈ গ'ল ইমান মেডিচিন খালোঁ ভাল নহয় লাষ্টত খাৰণী ভাত খাওঁতে ভাল হ'ল ডক্টৰকো দেখালোঁ বাৰু তাৰপিছতে কিন্তু ভগৱানৰ কৃপাত মোৰ যেনিবা একো বেয়া ৰিপৰ্ট নোলালে আৰু ৰিপৰ্ট বোলে ডক্টৰে যিবিলাক পৰীক্ষা কৰিব দিছিলে সেইখিনি কৰিলোঁ কিন্তু মই আপোনালোকক এই ভিডিঅ'টো দি দিছোঁ চাব আৰু আপোনালোকক একদম বিনম্ৰ অনুৰোধ কৰিছোঁ আপোনালোকৰ কাহ হ'লে চৰ্দি হ'লে আপোনালোকে সেইখিনি কেতিয়াও মানে দেৰি নকৰিব আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব কাহটো যদি বহুত দিনলৈকে থাকে নহ'লে তাৰ পৰা হয়তো বেলেগ বেমাৰলৈকে বিয়পিব পাৰে দেই আপোনালোকক কৈছোঁ সেইকাৰণে এই ভিডিঅ'টো লগাই দিছোঁ চাওক আৰু আপোনালোকে যিমান পাৰে সিমানখিনি সহায় কৰিব বিশেষকৈ চাবচোন আমাৰ মহিলাসকলৰ চকু পানীটো আমি আমি মহিলাসকল বহুত আৱেগিক বিশেষকৈ মইতো বহুত আৱেগিক বেলেগৰ দুখ কষ্ট দিওঁ দেখিলে মই থাকিব নোৱাৰোঁ আৰু আৱেগিক আমি মহিলাসকল কিন্তু পুৰুষৰ চকুত যেতিয়া আমি চকু পানী দেখোঁ তেতিয়া আৰু থাকিব নোৱাৰোঁ হয়নে বিশেষকৈ আজি মই আপোনালোকৰ ওচৰত কেতিয়াবা দুখৰ কথা ক'লে চকু চকু পানী ওলাই যায় হয় ঠিক তেনেকৈ সেই ল'ৰাজনে যেতিয়া কৈছে কথাখিনি মোৰ একদম মানে থাকিব পৰা নাই সেয়েহে মানে এওঁক অফিচলৈ পঠাই পতাপত কামখিনি কৰি পেলাই আপোনালোকৰ ওচৰত কথাটো ক'বলৈ আহিলোঁ আৰু মই এই ভিডিঅ'টো লগাই দিছোঁ আপোনালোকে চাওক বিশেষকৈ যোনসকল যুৱকসকল আৰু যুৱক যুৱতীসকল তেওঁলোকৰতো এইটো ক্ষেত্ৰত বহুতখিনি তেওঁলোকে জানায় ন পৰামৰ্শ দিব পাৰিব সেইকাৰণে মই ভিডিঅ'টো দি দিছোঁ আপোনালোকে চাব আৰু যিমান পাৰে আপোনালোকে সহায় কৰিব আকৌ কৈছোঁ শেষত মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল হাতটোৱে কৰিব নোৱাৰোঁ বাৰু দেখা পাইছেনে এয়া মলম লগাই থৈছোঁ আৰু বেছিকৈ যদি এনেকৈ বান্ধি থওঁ গেলপা লাগি যায় কাৰণে এনেকৈ থ'ব দিছে সেইকাৰণে এতিয়া মলম লগাই এনেকৈ থৈ দিছোঁ আঙুঠি পিন্ধিব পৰা নাইকিয়া হাতখনত তাৰপাছতে সেয়াই আপোনালোকক কৈছোঁ যিকোনো বেমাৰ হ'লে আপোনালোকে বা মেডিচিন এটা ফাৰ্মাচী পাই আনি পেলাই খালে ভাল পালে সেনেকুৱা নকৰিব ডক্তৰৰ পৰামৰ্শ ল'ব নহ'লে ফিৰিঙটিয়ে খান্দব দাহ হ'ব দেই গতিকে ভিডিঅ'টো চাওক আৰু সকলোখিনি আপোনালোকে গম পাব আৰু আশা কৰিছোঁ আপোনালোকে সহায় কৰিব সকলোকে সুপ্ৰভাত জনাইছোঁ এনেকুৱা লাগিছে যে এনেকুৱা লাগি আছে যেন এটা বেয়া সপোন দেখি আছোঁ মই কেতিয়া সাৰ পাম কেতিয়া সাৰ পাম কিন্তু আচলতে দি থকত মানে এইটো বেয়াতকৈও বেয়া বুলি ক'ব লাগিব আপুনি মই যিটো ভাবি আছোঁ তাতকৈ অকণমান পূজাৰ অসুখটো অকণমান জটিল আৰু মই মই নিজেই আচৰিত থৈছোঁ যে ইমান কম বয়সত এজনী ছোৱালী যিজনী ছোৱালী মানে আজিলৈকে একো প্ৰব্লেমেই নাই আৰু জাষ্ট সাধাৰণ কাহটো কাহটোৰ কাৰণে যেতিয়া আমি দেখাইছোঁ দেখালে ইমান ডাঙৰ প্ৰব্লেম এটা হ'ব বুলি মই সপোন নতু কেতিয়াও ভবা নাছিলোঁ কালি জাষ্ট আমি কাহটোনো কেলেই হৈছে কি কাৰণে হৈছে টেষ্ট চেষ্ট কমিছে নেকি ব্লাডৰ কিবা হেৰি হৈছে নেকি সেইটো জাষ্ট পৰীক্ষা কৰিবলৈ আহিছোঁ কিন্তু পৰীক্ষা কৰাৰ পাছতহে আচলতে বেলেগ কিবা ওলাইছে এতিয়া বৰ্তমান আছোঁ মই মিছনত মই দেখি যে মিছনত মিছনত আছোঁ গাড়ীখন কালি মিছনতে থাকিলে এতিয়া কথা লুকুৱাই লাভ নাই যদি মই আপোনালোকৰ লগত যিহেতু মই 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 ভিডিঅ' বনোৱাৰ কাৰণে ফেচবুকত এই কথাবোৰ কোৱাৰ কাৰণে কিছুমানে হয়তো বেয়া পাব পাৰে কিন্তু কথা হ'ল কি মই যিহেতু আপোনালোকৰ লগত জড়িত হৈ আছোঁ আমাৰ ফেমিলিটো পূজা মই শুনজনী তিনিটা আপোনালোকৰ লগত জড়িত হৈ আছোঁ গতিকে আমাৰ এতিয়া মোৰ যিহেতু প্ৰব্লেম হৈছে আমাৰ প্ৰব্লেম হৈছে সেইটো আপোনালোকক কোৱাটো মই ভাবোঁ একো হেৰি নহয় এতিয়া কথা হ'ল কি পূজাভাগৰ প্ৰথমতে কাহ হৈ আছিলে কাহ তাই আগৰ পৰা হৈ আছিলে আৰু কাহ কাহ কাহৰ কাৰণে মই তিতাবৰ আমাৰ বহুত ডক্টৰক দেখাইছোঁ প্ৰাইভেট ডক্টৰক দেখাইছোঁ তিতাবৰ আমাৰ মেডিকেলতো দেখাইছোঁ দৰব দিয়ে ভাল হয় কিন্তু যোৱা এমাহমানৰ পৰা ধুই পেলাই তাৰ কাহ কাহটো অলপ বেলেগ মানে আগত যেনেকৈ কাঢ়ে তাতকৈ অকণমান মানে বেলেগ তাৰ কাঢ়ি কাঢ়ি এতিয়া কি হ'ল আপোনাৰ আজি মানে যোৱা ৰাতি নহয় মানে পাঁচদিনমানৰ পৰা আগৰ পৰা যিহেতু আমাৰ তাত ভাগৱত হৈ আছে গতিকে পাঁচদিনমানৰ আগৰ পৰা ৰাতি কা কাহটো মানে আৰু বেছিকৈ হৈছে মানে তাই আৰু পৰহি দিনা যিহেতু আমাৰ ভাগৱতত খানা দিছিলোঁ খানা দি কৰি আহি আমি চাৰে চাৰে বাৰটামান বজাত শুইছোঁ তাৰপৰা তাই ইমানেই কাঁহ আহিছে মানে তাই বহি গৈছেগৈ গতিকে মই তেতিয়া ক'লোঁ যে কাইলৈ হেৰি কৰিম আমি ভালকৈ মানে দেখামগৈ কি হৈছে কি নাই কাঁহৰ দৰৱ খাই নাথাকোঁ কাৰণ ডক্টৰে কাঁহৰ দৰৱ দিয়ে খাইতো দুদিন ভাল হৈ থাকে হেৰি হৈ থাকে তাৰপৰা কালি বহুত টেষ্ট কৰিলোঁ বহুত টেষ্ট কৰিলোঁ মানে আপোনাক কৈছোঁগৈ যোৰহাট এক্সেলত যিখন এক্সেলত মুকেশ্বৰ পামে ছাৰৰ যিখন মানে হেৰি এক্সেল যোৰহাটৰ তাত মানে আপোনাৰ বহুত মানে টেষ্ট কৰিলোঁ ছাৰেও বহুত কিন্তু আমাক সহায় কৰিছে বুলিয়ে ক'ব লাগিব কথাখিনি জানি এতিয়া কথা হ'ল কি পূজাভাগৰ যিটো মানে বেমাৰ হৈছে যিটো প্ৰব্লেম হৈছে সেইটো আমাৰ যোৰহাটত ঠিক নহয় প্ৰথম কথা দ্বিতীয়তে ডিব্ৰুগড়টো ঠিক নহয় আমাৰ ইয়াত মানে উজনি অসমত ঠিক নহয় নামনি অসমত আমাৰ গুৱাহাটীত ঠিক হ'ব পাৰে নাইবা চেন্নাই দুটা অপশ্যন আছে মানে ছাৰে মোক এইটোৱে কৈছে বেষ্ট অপশ্যনটো হৈছে চেন্নাই চেন্নাইত মানে আপোনাৰ ধৰি লওক ঠিক হ'ব টাইম লাগিব পাৰে ঠিক হ'ব আৰু ছেকেণ্ড অপশ্যনটো গুৱাহাটী কিন্তু গুৱাহাটীত লেহেমীয়া হ'ব পাৰে তেনেকৈ কৈছে মানে গুৱাহাটীত অকণমান লেহেমীয়া হ'ব পাৰে কাৰণ যিহেতু অকণমান মানে প্ৰযুক্তি ক্ষেত্ৰত আমাৰ চেন্নাইত অকণমান মানে উন্নত তেনেকৈ কৈছে গতিকে গুৱাহাটীটো হ'ব হোৱাটো ঠিক হ'ব নহ'ব বুলি কোৱা নাই কিন্তু দেৰি হ'ব মানে এতিয়া কথা হ'ল কি মই এতিয়া ভিডিঅ'টো যোগে আপোনালোকক বেলেগ একো সহায় বিচৰা নাই মই পইচা বিচাৰি বা তেনেকুৱা ধৰণৰ একো সহায় বিচৰা নাই কাৰণ মই যিহেতু মোৰ ধৰি লওক কিবা এটা কৰোঁ যেতিয়া মই পটককৈ ইমান হাৰ মানিব পৰা হাৰ হাৰ মনা নাই বা নামানো হাৰ খালি মই এটাই সহায় বিচাৰিছোঁ চেন্নাইত চেন্নাইত ট্ৰিটমেণ্টটো কৰিবলৈ প্ৰায় আপোনাৰ ধৰি লওক পাঁচ লাখ ছয় লাখ টকা লাগিব তাৰ তলত নহয় মানে পাঁচ লাখ ছয় লাখ টকা লাগিব আৰু ইমান টকা মোৰ মানে একাউণ্টত নাই সেইটো সঁচা কথা কাৰণ কেলৈ আজি অলপ দিনৰ আগত বাইক এখন ল'লোঁ বুলেটখন ল'লোঁ সেই দেখিছিলি তাত আৰু কেনেকৈনো গম পাওঁ যে ইমান ডাঙৰ বিপদ এটা আহিব কেনেকেনো গম পাওঁ তাত পইচা মোৰ যিটো ছেভিংছ আছিলে তাৰ মানে পইচা অলপ গ'ল বাকী যিখিনি পইচা আছিলে কালি এপাতো ইয়াত খৰচ হৈছে এতিয়া কথা হ'ল কি মই বেলেগ একো আপোনালোকৰ সহায় বিচৰা নাই মই যিখন গাড়ীত বহি আছোঁ মোৰ এখন নিজৰ গাড়ী দুহেজাৰ বাইছৰ দুহেজাৰ বাইছৰ আগষ্ট এঘাৰ তাৰিখে লোৱা মোৰ নিজৰ গাড়ী মোৰ নামতে আছে গাড়ীখন এই গাড়ীখন মই বিকিব খুজিছোঁ কাৰণ কেলৈ বিকিব খুজিছোঁ মোৰ এতিয়া ধৰি লওক পাঁচ লাখ মান টকা বা ছয় লাখ মান টকা যিহেতু লাগে গতিকে মানে মোৰ বেলেগ অপশ্যন নাই মানে পাঁচ লাখ ছয় লাখ টকা মোৰ ধৰি লওক একাউণ্টত নাই আৰু লোনো পটককৈ নিদিয়ে এতিয়া যিহেতু মোৰ পাৰ্চনেল লোন এটা আছে গতিকে মানে নিদিয়ে গতিকে এই আপোনালোকে সহায় এইটোৱে কৰক পাৰিলে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক মানে গাড়ীখন যাতে বিকিব পাওঁ তিনিবছৰ হোৱা নাই গাড়ীখন চিলেৰিও জেডেক্স চাই তিনিবছৰ নাই হোৱা আপোনাৰ গাড়ীখন চলিছে মাত্ৰ তেৰ হেজাৰ তেৰ হেজাৰ কিলোমিটাৰ চলিছে আজিলৈকে কোনো এক্সিডেণ্টেল একো হেৰি নাই একো ইছ ইছ্যু নাই সেইবিলাক একোৱেই নাই একো প্ৰব্লেমেই নাই পাৰিলে ভাল দাম এটা দিয়ক যদি কোনোবাই গাড়ী এখন কিনিম বুলি ভাবি আছে মোক মোক মই যদি মিছা কথা কৈছোঁ মোৰ ডকুমেণ্ট সেইবোৰ চাই লওক পূজাভাগৰ মানে কাগজ পাতিবোৰ চাই লওক চাই কৰি আপোনালোকে হেৰি কৰক লাগিলে কিন্তু মই কমত দিম মই আপোনাৰ গাড়ীখন মানে ধৰি লওক এটা ভাল দাম পালে মই মানে এৰি দিম গাড়ীখন আৰু মোৰ মানে বেলেগ বিকল্প নাই মাত্ৰ পাঁচদিনৰ পাছত এটা টেষ্ট মানে ৰিপৰ্ট এটা আহিব সেই ৰিপৰ্টটোৰ পাছতে মই মানে ক'লেই নিওঁ ডিচিশ্যন ল'ব লাগিব নাইবা চেন্ন নহয় চেন্নাই নহয় গুৱাহাটী ক'ৰবালৈ নিবই লাগিব গতিকে মই ভাবিছোঁ মই চেন্নাইলৈকে লৈ যাওঁ কাৰণ তাত ভাল হ'ব বুলি কৈছে যেতিয়া পটককৈ ট্ৰিটমেণ্ট ভাল হ'ব বুলি কৈছে যেতিয়া মই তালৈকে লৈ যাওঁ বুলি ভাবিছোঁ পৰাপক্ষত যদি আপোনালোকে পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক মানুহক হোহুৱাবলৈ আমি ভিডিঅ' বনাইছোঁ আজি আমি নিজে কান্দিবলগীয়া হৈছে কেলেই কান্দিবলগীয়া হৈছে মই নিজেই নাজানো কথাখিনি মই জাষ্ট মই কালি এবাৰ নিজে থাকিব পৰা নাই নাই মই খাব পাৰিছোঁ পানীগিলাচ খাব পাৰিছোঁ না চাহ খাব পাৰিছোঁ নাই ভাত খাব পাৰিছোঁ তাইক পূজাক যেনে তেনে ফুচলাই হেৰি কৰিছোঁ কিন্তু তাইকো ধৰি লওক মিছা কথা কৈ লাভ নাই মিছা কথাটো কৈ লাভ নাই নহয় আৰু ইমান ডাঙৰ প্ৰব্লেম হৈ গৈছে মই নিজেই সপোনকুন ভাবিছোঁ মই এতিয়াও সপোন কোন ভাবিছোঁ যেনে তাই সপোন দেখি আছোঁ মোক সপোনটো মানে সপোনটো বা সাৰ পাম মই তেনেকৈ ভাবি আছোঁ কালি ৰাতিও গোটেই ৰাতিটো মোৰ ছোৱালীজনী নাই ইফালে আমাৰ ওচৰত মানে কি হৈছে কেলেই হ'ল কি কাৰণে হ'ল কাৰ সেই মানে কাৰোচোন আমি বেয়া কৰাই নাই কেলেই নহয় আমাক এনেকুৱা কৰিলে নাজানো গতিকে ভিডিঅ'টোত আপোনালোকক ক'লো মানে আপোনালোকৰ লগত জড়িত হৈ আছো কাৰণে ক'লো মই বেলেগ একো সহায় বিচৰা নাই মই গাড়ীখন বিকিব বিচাৰিছোঁ গাড়ীখনৰ পাৰিলে যদি কোনোবাই ল'ম বুলি ভাবিছে উচিত দাম এটা দিয়ক গাড়ীখনৰ একো এক্সিডেণ্টেল একো প্ৰব্লেম নাই চব এৰেঞ্জুৰেঞ্চ সব অকে হৈ অ'কে হৈ আছে যদি হেৰি হয় একো আপোনালোকে মানে ল'ম বুলি ভাবিছে কোনোবাই তেতিয়া আহক যোৰহাটলৈ আহক মোৰ ঘৰ যিহেতু যোৰহাট আহক আৰু পাৰিলে সেইটো মোক সহায় কৰি দিয়ক মানে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে মানে মই ভাল কাষ্টমাৰ এটা পাওঁ মানে বিকি পেলাই সোনকালে ট্ৰিটমেণ্টটো কৰিব পাৰোঁ কাৰণ গাড়ী মই পাছতো ল'ব পাৰিম কিন্তু মই মানুহজনী কেতিয়াও হেৰাব নিবিচাৰোঁ মানে কোনো পদ্ধয়ে হেৰুৱাব নিবিচাৰোঁ গতিকে এইটো